দল বিরোধী কার্যত লিপ্ত AIUDFৰ দুই বিধায়ক AIUDFৰ দুই বিধায়কলৈ কারণ দর্শোৱাৰ জাননী পাঁচ দিনৰ ভিতৰত জাননীৰ উত্তৰ দিব লাগিব দুই বিধায়কে দুই বিধায়কৰ বিৰুদ্ধে কংগ্ৰেছক সহায় কৰাৰ অভিযোগ আমি যোৱা দুদিনৰ পৰা আমাৰ দুজন বিধায়কে কাটলিছাৰৰ বিধায়ক সুজামুদ্দিন লস্কৰ আৰু আলগাবুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰী দুজনৰ ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰচাৰ মাধ্যমৰ জৰিয়তে বিভিন্ন কথা আমাৰ দৃষ্টিগোচৰ বিভিন্ন দল বিৰোধী কাৰ্যকলাপত তেখেতসকলে জড়িত থকাৰ কাৰণে এই দুজন বিধায়কে বিগত নিৰ্বাচনত আমাৰ দল বিৰোধী কাৰ্য কৰা বুলি বিভিন্ন অভিযোগ আহিছিল কিন্তু শেহতীয়াকে তেখেতসকলৰ বিভিন্ন বক্তব্য তেখেতসকলৰ বিভিন্ন ফোনিন কথা বতৰাত এই বস্তুটো স্পষ্ট হৈ গ'ল তেখেতে দল বিৰোধী কাৰ্যত জড়িত আছে বেলেগ দলক আমাৰ দলৰ বিধায়ক হৈ বেলেগ দলক সমৰ্থন কৰা সহায় কৰা কাৰ্যবিলাক আমাৰ দৃষ্টিগোচৰ হৈছে হয় ৰাজ্যত অন্ত পৰিল নিৰ্বাচনী ভোট গ্ৰহণ পিছে নিৰ্বাচনী ভোট গ্ৰহণ অন্ত পৰিল যদিও এতিয়াও সম্পন্ন হোৱা নাই দলীয় হিচাপ নিকাশ ৰাজ্যৰ তিনি পৰ্যায়ৰ নিৰ্বাচনত কংগ্ৰেছক সহায় AIUDFৰ দুই বিধায়কৰ AIUDFৰ দুই বিধায়ক ক্ৰমে কাটলিছাৰৰ সুজামুদ্দিন লস্কৰ আৰু আলগাপুৰৰ নিজামুদ্দিন চৌধুৰীৰ নিজামুদ্দিন চৌধুৰীৰ আমি যোৱাকালি কংগ্ৰেছৰ প্ৰেচিডেণ্টৰ লগত নিজা বাসভৱনত একেলগে প্ৰেছ মিট কৰিছে সেইবিলাক কথাও আমাৰ দৃষ্টিগোচৰ হৈছে এইখিনি কাৰণে দলে তেখেতসকলৰ বিৰুদ্ধে কাৰণ দৰ্শোৱা জাননী নোটিচ আমি দুজনলৈকে আমি অলৰেডি পঠাইছোঁ যে অহা পাঁচদিনৰ ভিতৰত তেখেতসকলক কিয় দলৰ পৰা নিলম্বন কৰা নহ'ব এই কথাটোৰ ওপৰত বেছ কৰি আমি অলৰেডি শোকজ নোটিচ ইছ্যু কৰিছোঁ AIUDFৰ এই দুই বিধায়কে কৰিমগঞ্জৰ AIUDFৰ প্ৰাৰ্থীৰ বিপৰীতে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ চৌধুৰীক সহায় কৰাৰ অভিযোগ যি কথা কাটলিছাৰাৰ AIUDF বিধায়ক সুজামুদ্দিন লস্কৰ ফোন ট্ৰেপিঙত প্ৰকাশ হৈছে কোনো আত্মীয়ৰ সৈতে কথোপকথন কৰাৰ সময়ত স্পষ্টকৈ কংগ্ৰেছক সহায় কৰাৰ কথা সুজামুদ্দিন লস্কৰৰ না আমি তো বইলা থাকি আমি হাবিজ রে তিন হাজার মানুষের ফোন নম্বর দিয়া লক করাই দিয়েছি তান ভাই দে রফিক চৌধুরী আইনা খান্দির যত কন্ট্রাক্টর যত বুদ্ধিজীবী আইনা খান্দি আর আলগাপুর যে দোস্ত আমি লাভাইছি বুঝো তবুর খাম শেষ হোক আর আমার অন্য থোড়া খুঁজিছি যে থোড়া বেশ পাইলে আসামের নেতা সারাই কইবা হুকুন নেতাগিরি ঠিক আছে এখন আস্তা দো ডিস্ট্রিক্টে 40-45 পাইলে আমি 1,15 ভাই 8 মিনিট কাটলিছাৰৰ সুজামুদ্দিন লস্কৰৰ সমান্তৰালকৈ আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীয়েও কংগ্ৰেছক সহায় কৰাৰ অভিযোগ AIUDFৰ নেতৃত্বই লাভ কৰা এই অভিযোগৰ পিছতে দলীয় অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ দলৰ দুই বিধায়কৰ বিৰুদ্ধে কাৰণ দৰ্শোৱাৰ জাননী পাঁচ দিনৰ ভিতৰত দিব লাগিব জাননীৰ উত্তৰ নহলে কঠোৰ হ'ব দলীয় নেতৃত্ব দলৰ ইমেজ আমাৰ সভাপতি ডাঙৰীয়াৰ ইমেজ যথেষ্টখিনি ম্লান কৰিছে সেইকাৰণে আমি দলে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ পাঁচদিনৰ সময়সীমা বান্ধি তেখেতসকলক শোকজ কৰিছোঁ কাৰণ দৰ্শোৱা জাননী নোটিচ প্ৰেৰণ কৰিছোঁ আৰু পাঁচদিনৰ ভিতৰত যদি সন্তোষজনকভাৱে কোনো এনচাৰ আমি নাপাওঁ তেতিয়াহ'লে দলে বিহিত ব্যৱস্থা ল'ব এনেদৰে দল বিৰোধী কাৰ্যত লিপ্ত দুই AIUDFৰ বিধায়কলৈ প্ৰেৰণ জাননী পিছে দলীয় জাননী প্ৰেৰণৰ পিছত এতিয়া দুই বিধায়কে কিদৰে উত্তৰ প্ৰদান কৰে সেয়া হ'ব লক্ষণীয় কিন্তু এটা কথা স্পষ্ট কৰিমগঞ্জৰ AIUDFৰ প্ৰাৰ্থীৰ বিৰুদ্ধে ক্ষোভ উজাৰি AIUDFৰ দুই বিধায়কে এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি অভিযোগ উত্থাপন হৈছে বৰাকৰ AIUDFৰ সকলো বিধায়কৰ সন্মতি অবিহনে মাথো সোণাইৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ পচন্দত কৰিমগঞ্জত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিল AIUDFএ যাৰ বাবে বৰাকৰ প্ৰায় সকলো AIUDF বিধায়কে সহায় নকৰিলে কৰিমগঞ্জৰ প্ৰাৰ্থীক তেনে সময়ত এতিয়া বৰাকত আকৰ্ষণীয় হৈছে AIUDFৰ অন্তঃকণ্ডল কেমেৰাত সঞ্জয়ৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট